বিহু লৈ আহিলে মাৰ পাকি দিছে হেল্ল' এভৰি মই মানে আপোনাৰ সকলোকে ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ' আৰমাছ ব্লগ ইউটিউব চেনেললৈ। আৰু আজি হৈছে 5 মে', আজি হৈছে আমাৰ 2 নং কথা যুৱ সমাজৰ উদ্যোগত তথা আজি আমাৰ বিহু সন্মিলন আছে মানে আমাৰ, আৰু তালৈ এতিয়া যাবলৈ ওলাইছোঁ, সম্পূৰ্ণভাৱে দেখাম দিনটো। আৰু এই ভিডিঅ'টো আপোনালোকে কেতিয়া চাইছে নাজানো, মানে ভিডিঅ'টো মই 5 তাৰিখে বনাইছোঁ কিন্তু মোৰ মানে এনেকৈ লেট হ'ব পাৰে। আৰু মই আজিকালি ভিডিঅ' চিডিঅ' ইমান নিদিয়া হৈছোঁ আৰু মানে একদম টাইম পোৱা নাছিলোঁ, এইটো সঁচা কথা ক'বলৈ গ'লে একদম টাইম পোৱা নাছিলোঁ। কিন্তু এতিয়া এই ভিডিঅ'টো যোৱাৰ পিছৰ পৰা একদম সম্পূৰ্ণভাৱে আপোনালোকে ডেইলি বাই ডেইলি ভিডিঅ' চাব পাৰে। গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব, আমাৰ ব্লগ ইউটিউব চেনেলটো। গতিকে আজি তাত বহুত মানে আজি ৰাতিপুৱাৰ পৰা একদম সন্ধিয়ালৈ, সাংস্কৃতিক সন্ধিয়ালৈকে মানে থাকিবলৈ চেষ্টা কৰিম। তাহলে ব'লক তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। একদম ধুনীয়া চাই আজি একদম শোভাযাত্ৰা হ'ব, একদম ধুনীয়া চাই একদম মানে ফালি দিম আজি। তাহলে ব'লক তেতিয়াহ'লে আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ব'লক সবে হাত লগাই দিয়ক। অলপ কেমেৰালৈ চাই দিয়কচোন, নাই যাক। A few moments later. A few moments later. A few moments later. A few moments later.
দিন হয়েছে তেও ফার্স্ট ডিভিশন আর তেও দুটা লেটার লাভ করেছে ইংলিশ আর সোশ্যাল সায়েন্স আমার উদযাপন সমিতি হয়ে ভুবনেশ্বর বাইলুং ডাঙরিয়া তেখেত সম্বর্ধনা জানাইছে ইয়ার পিছত আমি A few moments later. আরমান ব্লগ আজি আপোনালোকে এই বিহু মঞ্চৰ পাছলৈ যদি চাম বুলি বিচাৰে আরমান ব্লগ আপুনি ক্লিক কৰিব তাত সকলোখিনি পাব গতিকে আরমান ব্লগক আরমানক মই মঞ্চত আহিবৰ বাবে অনুৰোধ জনাইছো এইটো আরমান কাকা উঠি গ'ল এইটো আরমান কাকা এই হ'ল আরমান ব্লগ আৰু তেওঁ আছোঁ এজন সদস্য হয় উঠি অহা প্ৰজন্মৰ ভিতৰত এজন ইউটিউবাৰ গতিকে সকলোৱে দুৱা আশীৰ্বাদ কৰিব আমাৰ গাঁৱৰ পৰা যাতে এজন ইউটিউবাৰ ওলাই যায় আৰু এই প্ৰাক্ষীণতে আমি তেখেতকে এখন ফুলাম গামোচৰা গামোচৰাৰে অৰ্থাৎ শ্লেগ চেলেং চাদৰে আমি সম্বৰ্ধনা জনাব বিচাৰিছোঁ আমাৰ সম্পাদক বিতুপন বৰা এটি হাত চাপৰি ইউটিউবাৰলৈ A few moments later. Thank you.
A few moments later. কগাই চাটুকা হল আর পোহর শেষ হল গোটে গা একদম পুরা অবস্থা বেয়া বোকায় ভর্তি। যদি আজি ভিডিও চাই ভাল পালে লাইক করবো, শেয়ার করবো, কমেন্ট করবো, সাবস্ক্রাইব করবো। লকম এটা নতুন ভিডিও দেখা টিল দেন টাটা, বাই বাই কই দিয়া, বাই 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 কই দিয়া।